নমস্কাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ চাবলৈ আৰম্ভ কৰিছে প্ৰণৱ ব্লগছ খুব কম সময়ৰ এটা ভিডিঅ' এটা ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে মই বনাবলৈ বাধ্য হ'লোঁ যিহেতু আগৰটো চেনেলটো কৈছিলোঁ আৰু এই চেনেলটোতো আপোনালোকক কৈছোঁ যে অতি শীঘ্ৰে দুলীয়াজান ডায়েৰী নামেৰে এটা ভিডিঅ' চিৰিজ আহি আছে আপোনালোকৰ কাৰণে ইতিমধ্যে মই ভিডিঅ'টো সম্পূৰ্ণ শ্বুট কৰি ক্লিয়াৰ কৰিলোঁ বৰ্তমান সময়ত এডিটিং কৰি আছোঁ অহাকালিলৈৰে পৰা যিমান দূৰ সম্ভৱ অহাকালিলৈ ছটা বজাত মই ভিডিঅ'টো ইউটিউবত ৰিলিজ কৰিম তাৰপিছতে ফেচবুকত ইনষ্টাগ্ৰামতো মই ৰিলিজ কৰিম তো আশা কৰিম মোৰ যিসকল বন্ধুবৰ্গ মোৰ যিসকল ভিউৱাৰ্ছ আৰু দুলীয়াজানবাসী ৰাইজক মই অন্তৰৰ পৰা কৈছোঁ প্ৰণৱ ব্লগছটো আপোনালোকে ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰি আপোনালোকে যিমানখিনি পাৰে মোক মৰম দিবলৈ চেষ্টা কৰক লাহে লাহে মই দূৰৰ দূৰণিপটীয়া ভিডিঅ'বিলাকো লাহেকৈ লৈ আহিম ট্ৰেভেল ব্লগছত গোটেই ট্ৰেভেলিং ছিৰিজবিলাক আনিম লাহে লাহে আৰু খুব কম সময়ৰ ভিতৰতে ইণ্টাৰনেশ্যনেল ট্ৰিপো আপোনালোকে জানিব পাৰিব যিহেতু দুলীয়াজানখন এছিয়া মহাদেশৰ ভিতৰত সৰ্ববৃহৎ গাঁও আপোনালোকে সকলোৱে জানে কিয় সৰ্ববৃহৎ গাঁও কি আছে দুলীয়াজানখনত দুলীয়াজানখন সৰ্ববৃহৎ গাঁও যে ঘোষণা কৰা হ'ল বা ঘোষিত হ'ল বা ইণ্টাৰনেটত যে একদম নম্বৰ টপ লিষ্টতে এক নম্বৰত আহে কিয় আহে ত' বস্তুটো চিন্তা কৰিবলগীয়া আৰু ইমান ধুনীয়া আমাৰ দুলীয়াজানখন যদি ভিডিঅ' মাধ্যমেৰে অসমবাসীৰ লগতে ভাৰতবাসীক যদি নেদেখাওঁ এইটো বাৰু অন্যায় কৰা নহ'বনে ত' মই চেষ্টা কৰিছোঁ যিমানখিনি পাৰিছোঁ মই মানে একদম চমু কৰি ভিডিঅ'টো বনাবলৈ প্ৰয়াস কৰিলোঁ স্কুলৰ স্কুলিঙৰ পৰা লৈ মেডিকেলৰ পৰা লৈ ট্ৰান্সপৰ্টিঙৰ পৰা লৈ অইল ইণ্ডিয়া কিছু কিয়নাংশ ভিডিঅ' মই এই সম্পূৰ্ণৰূপে মানে কৰিছোঁ আৰু ধুনীয়াকৈ শ্বুট কৰিছোঁ আশা কৰিম আপোনালোকে মৰম দিব তো ডেছক্ৰিপশ্যনত মোৰ ইউটিউবৰ লিংকটো দিয়া আছে আপোনালোকে যাওক চেকআপ কৰক ভিডিঅ'বিলাক চাওক পুৰণা ভিডিঅ'বিলাকো চাওক কেনেকুৱা ধৰণৰ ভিডিঅ' মই পষ্টিং কৰোঁ সেইবিলাকো চাওক আৰু লগতে বেল আইকনটো হিট কৰি থৈ দিব যাতে মোৰ আপলোড দিয়াৰ লগে লগে ন'টিফিকেশ্যনটো আপোনালোকে পোনপ্ৰথমেই পায় ত' ইমানখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে দুলীয়ান ডায়েৰী কাইলৈ ছটা বজাত আপোনালোকৰ কাৰণে উপলব্ধ হ'ব প্ৰণৱ ব্লগছ ইউটিউব চেনেলত ধন্যবাদ